Hello guys, namaskar. Twin Java YouTube channel to learn about how to get swagger on the nice. As the army corps, for your local Bakode panel is a bolasu, the good Aponalco, Bakodo Tanner Bori Bakur of the Hombly Abyss. So bowl of the ability to arm Bakurum Bakode Tan Nora Hotto, Aponalke, the Hibulu Vice, Bakode Tan Ami Guesu, a roll of Druz Abolaibo, a roll of Druz Javasrepam, Ami Bakode Tan. আৰু আপোনালোকে যদি কেতিয়াবা বাখুদেৱ থানলৈ আহে এটা ধুনিয়া সুন্দৰ প্ৰাকৃতিক পৰিবেশ পাব মানে বহুত ধুনিয়া এটা প্ৰাকৃতিক পৰিবেশ চাওকচোন ৰাস্তাৰ দুই কাষে গছ-গছনিৰে আৱৰা এটা সুন্দৰ ঠাণ্ডা প্লেছ বুলি ক'ব লাগিব মানে ধুনিয়া ঠাণ্ডা কুল ঠাণ্ডা প্লেছ হয় আৰু এবিলাক দেখিছে আপোনালোকে দোকান বজাৰ সকলোখিনি সুবিধা আছে মানে ইয়াত ধূপ চাকিৰ পৰা মন্দিৰত যি যি বস্তু লাগে গোটেইখিনি বস্তুৱে আপোনালোকে ইয়াত কিনিবলৈ পাব যদিও ঘৰত কেতিয়াবা পাহৰি আহে ইয়াত লৈ ল'ব পাৰিব আৰু পাৰ্কিঙৰ ব্যৱস্থা আছে আমি এফালে আহি পিনি এতিয়া এফালে আগত চাইডত গাড়ী পাৰ্কিং কৰিম এফালে গেটৰ সন্মুখত দেখা পাইছে আপোনালোকে ফাইনেলি পাই গ'লোহি আমি বাসুদেৱ থান ৰাস্তাটো ভিডিঅ' কৰিব নোৱাৰিলোঁ যিহেতু গাড়ী চলাই আহিলোঁ এইফালে এখন বাসুদেৱ থান আৰু আপোনালোকক বাসুদেৱ থানৰ পৰিৱেশটো দেখাম সমগ্ৰ পৰিৱেশটো চাই থাকক ভিডিঅ'টো এয়া হৈছে বাসুদেৱ থান আৰু এফালে চাইডত টেপৰ ব্যৱস্থা আছে আপোনালোকে হাত ভৰিবোৰ ইয়াত ধুই ল'ব লাগিব তাৰপিছত আগলৈ গৈ থাকিব লাগিব আগলৈ গৈ পিনি এইফালে মুখ্য দুৱাৰেদি গৈ পিনি আপোনালোকে দেখা পাবই আপোনালোকে যদি শৰাই দিবলৈ আহে তেতিয়া এইফালে চিৰিয়েদি ভিতৰত সোমাই যাব লাগিব জোতা চেণ্ডেল স্পঞ্জি পিন্ধি আহিছে সকলোবোৰ খুলি পিনি ভিতৰত সোমাই যাব লাগিব তাৰপিছত ভিতৰত গৈ পিনি আপোনালোকে শৰাই দিব পাৰিব দেখাই আছোঁ মই আপোনালোকক চাই থাকক যদি আপোনালোকে কেতিয়াবা বাসুদেৱ থানত শৰাই দিবলৈ আহে কেতিয়াও তিয়াই নানিব ইয়াত বুট মগু সকলোবোৰ শুকানকৈ দিব লাগিব তেতিয়াহে ইয়াত লয় ইয়াত শৰাই দিব লাগিব ন প্ৰথমে বুট মগু আৰু কলখিনি আমি ইয়াত দি দিলোঁ এইখন হৈছে বাসুদেৱ থানৰ মেইন ভাগৱতখন আপোনালোকে ইয়াত সেৱা কৰিব পাৰিব আৰু এফালে দুৱাৰেদি বাহিৰলৈ আগলৈ ওলাই গৈ পিনি দেখা পাব এফালে আগত ধূপ চাকি জ্বলোৱাৰ বাসগৃহ আছে তালৈ যাব লাগিব এয়া আপোনালোকে দেখা পাইছে বন্তি জ্বলোৱা গৃহ আৰু এফালে মুখ্য দুৱাৰেদি সোমাই গৈ পিনি আগত দেখা পাব বহু লোক আহিছে ইয়াত ধূপ চাকি জ্বলাবলৈ আৰু আপোনালোকে ইয়াত যিকোনো এডোখৰ ঠাইত ধূপ চাকি জ্বলাব লাগিব আৰু মনৰ যি বিচাৰি আহিছে সকলো ইয়াত প্ৰাৰ্থনা কৰি পিনি আপোনালোকে জ্বলাই মেলি ওলাই যাব পাৰিব মোৰ লগত আছে বাসুদেৱ থানৰ মোৰ নাম শ্ৰী ফটিক দাস মই এই ধূপ বন্তি জ্বলোৱা জেগাতে মোৰ ইয়াতে জন্ম মই বাসুদেৱ বিষয়ে দুআষাৰমান ক'বলৈ লৈছোঁ এই বাসুদেৱ সত্ৰ হ'ল গুৰুজনা শংকৰগুৰুৱে স্থাপিত কৰি থৈ গৈছে শংকৰগুৰু ধুবুৰীৰ পৰা শদিয়ালৈ ভকত বৈষ্ণৱক লৈ উজাই চালে তেতিয়া দিনত বহুত পানী সাগৰ উজাই চালে আহি আছে ইয়াতে এটা অদ্ভুত কাহিনী দেখিলে অদ্ভুত কাহিনী কি এখিলা ভেদপাত্ৰ এটা সাপ বেঙে সাপ এটা উল্টাকে কাম মাৰি ধৰি আছে তেতিয়া এই ভকত বৈষ্ণৱে গুৰুজনাক ক'লে যে প্ৰভু সেয়া কি দেখিছেনে বোলে ইয়াত এখন সত্ৰ হ'ব তেখেতে ভকত বৈষ্ণৱ নামি ইয়াত এই আগৰ দিনৰ ঔটেঙা বাকলি আছিলে ঔটেঙা বাকলিয়ে ইয়াত ধূপ থাকি এগছ জ্বলাই থৈ গ'ল এই এতিয়ালৈকে সেই ধূপ মন্দিৰ এতিয়াও ভিতৰত আছে মন্দিৰত আমাৰ ককা এই তাৰপাছতে দিনক দিনে সপোনত দেখালে প্ৰভু গোস্বামী প্ৰভুক আটাদেৱ গোস্বামী সপোনত দেখালে যে তুমি আমুক জেগাত এই পূজাৰী হ'ব লাগিব তেখেতৰ জন্ম বৰদোৱা থানত এইখন সত্ৰ হ'ল বাসুদেৱ স্থান নৰুৱা সত্ৰ বৰদোৱা সত্ৰৰ লগত জড়িত আছে এই নৰুৱা সত্ৰ তেখেত আহি ইয়াত কাঠৰ খুঁটা দিনত হ'লে ইয়াত থাকে আৰু খেৰ নামঘৰ ৰাতি হ'লে এই আমাৰ ওচৰতে জাল ভাঁহি আছে তাত গুচি যায় অত্যন্ত অৰণ্য
আজি তিনিকৈ ষাঠি চনত ইয়াত দিনতে বাঘ ওলায়। ইয়াত অতকবোৰ অন্য অকলে আহিবলৈ সাধ্য নাই, বাসুদেউ ৰখীয়া নাই, বনীয়া মহ শিং ডাঙৰ ডাঙৰ দেখিবলৈ জীৱ উৰি যাব। এই তাৰপাছতে এই মন্দিৰ আহোম ৰজাৰ দিনত জয়ধ্বজ সিংহই স্থাপিত কৰিলে, কিন্তু মানে আক্ৰমণ কৰিছিলে ভগৱানক, ভগৱান যুঁজ চেট দিব, মানুহে তাত কি কৰিব, মানে আক্ৰমণ কৰিছিলে কিন্তু একো কৰিব নোৱাৰিলে, ভগৱানে আকৌ স্থাপিত হ'ল। এতিয়া সকলো ভকত বৈষ্ণৱে ইয়াত বিশ্বাস পাইছে, এইটো জেগাত ল'ৰা ছোৱালী নাইকিয়া মানুহ ল'ৰা ছোৱালী হয় আৰু দুখীয়া মানুহ ধনী হয়, আৰু অন্ধকাৰ মানুহ আহিলে ইয়াত পোহৰ দেখি পায়, সকলোৱে বিশ্বাস পাইছে, মহৎগুণ পাইছে, গতিকলৈ দৌৰি আহিছে। আজি দেওবাৰ দিন, আজি দেওবাৰে আনকালে একদম ইয়ালৈকে এই মোৰ ওচৰলৈকে মানুহে তোলাই মানুহ হৈ থাকে, আজি অলপ তাত কি কওঁ। গতিকলৈ আপোনালোকেও সকলোৱে ভগৱান বাসুদেৱক বিশ্বাস কৰিব, আমি আপোনালোকে টান পালেহে আমি ৰাম বোলো, কিন্তু খাওঁতে শুওঁতে উঠোঁতে বহোঁতে ভগৱানৰ নাম ল'ব, ভগৱান বাসুদেৱে কৃপা কৰিব। মই ইয়াকে কৈ আপোনালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছোঁ। জয় শ্ৰী কৃষ্ণ। আপোনালোকে আহিলে ইয়াত ধূপ বন্তি চাকি জ্বলোৱা গৃহ হয়, ইয়াতে আপোনালোকে ধূপ চাকি জ্বলাব পাৰিব। তাৰপৰা এইফালে এইটো মানুহ দেখি যায় লাইনৰ ভিৰ, মানুহ আজি ছানডে হয়, তাতে আপোনালোকে সেৱা ল'ব লাগিব। চ' চাই থাকক আপোনালোকে ভিডিঅ'টো, বহুত মানুহচোন আজি ছানডে দিনা বহুত মানুহ হয়, বহুত দূৰ দূৰণিৰ পৰা আহে ইয়ালৈ বাসুদেৱ থানলৈ। আপোনালোকে ইয়াত এনেদৰে শাৰী পাতি লাইন পাতিব লাগিব, এক লাইন, দুই লাইন, তিনি লাইন, এনেকৈ আপোনালোকে লাইন বাই লাইন আপোনালোকে সেৱা ল'ব যাব পাৰিব। মেইন মন্দিৰৰ প্ৰৱেশ দুৱাৰত চাওকচোন, মানুহৰ ভিৰ দেখাইছোঁ আপোনালোকক, ইয়াত দেখা পাইছে আপোনালোকে মানুহৰ ভিৰ। এনেদৰে লাইন পাতি পিনি আপোনালোকে সেৱা ল'ব যাব পাৰিব ভিতৰত। তাৰপাছত মন্দিৰৰ কাষৰ পৰিৱেশটো দেখাইছোঁ আপোনালোকক, যে বান্দৰ দেখা পাইছে আপোনালোকে বান্দৰ, আৰু আপোনালোকে বান্দৰৰ কল দিওঁ বুলিলে পাৰে, বান্দৰ বান্দৰ আপোনালোকে সেৱা কৰি ওলাই বাহিৰত ওলাই অহাৰ পাছত এফালে দেখা পাবই প্ৰসাদ বিলাই আছে, প্ৰসাদ লৈ পিনি আপোনালোকে যাবগৈ পাৰিব। বাসুদেৱ থানত ধূপ চাকি দি মেলি তাৰপৰা আমি সেৱা কৰিলোঁ, সেৱা কৰি মেলি এইফালে প্ৰসাদ দিলে, প্ৰসাদ লৈ আহিলোঁ। মই আছোঁ এই আমাৰ ছোৱালী সকলোবোৰ আহি আছোঁ ফেমিলি, আৰু দেউতা আহিছে, দেউতা এইটো চাইডে গৈছে। পৰিৱেশবিলাক অলপ দেখাইছোঁ আপোনালোকক, চাওক মন্দিৰৰ গেটৰ বাহিৰৰ পৰিৱেশটো অলপ আপোনালোকক দেখাই দিছোঁ, চাওকচোন। দোকান বজাৰবোৰ দেখাইছোঁ, এইফালে ধুনীয়া ধুনীয়া দোকান আছে, আপোনালোকে ইয়াত বজাৰ কৰিব পাৰিব, মন পচন্দ বস্তু ল'ব পাৰিব, ইয়াত নানা ৰকমৰ বস্তু আছে। বাসুদেৱ থান নৰুৱা সত্ৰ দুইফালে দুটা হাতী আপোনালোকে দেখা পাইছে, বেছ সুন্দৰ বনাইছে গেটখন, আৰু ছাইডতে এইবোৰ দোকান বজাৰ আপোনালোকে দেখিবলৈ পাইছে। মন্দিৰৰ পৰা ওলাই অহাৰ পাছত আমি কিবা এটা খাই লওঁ, এতিয়া ভোক লাগিছে, ৰাতিপুৱা খালী পেটত অহা ছোৱালী, আমি থানৰ পৰা আহিলোঁ, এতিয়া পৰঠাখন এখন খাই লওঁ সকলোৱে। হা, তুমি কি খালা? ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰি দিব, আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।